নমস্কাৰ বন্ধুসকল, সকলোকে ৱেলকাম মোৰ এই চেনেলত। তো আজি আমি এটা ভাল খবৰ লৈ আহিছোঁ যে যি অনলাইন চলি আছিল যে DHS আছাম ৰিক্ৰুইটমেণ্ট, DME আছাম ৰিক্ৰুইটমেণ্ট, আয়ুষৰ আছাম ৰিক্ৰুইটমেণ্ট, এইবিলাকৰ অনলাইন চলি আছিল। তো এইবিলাকৰ লাষ্ট ডেট আছিল 18/2/2022, 18 ফেব্ৰুৱাৰী। কিন্তু এতিয়া এটা ভাল খবৰ হৈছে যে এই 18 তাৰিখটো লাষ্ট ডেটটো বঢ়াই দি 28 তাৰিখ কৰিছে। তো 28 তাৰিখলৈ এতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। 28/2/2022 হৈছে ইয়াৰ এতিয়া লাষ্ট ডেট। তো বন্ধুসকল, যিসকলে এপ্লাই কৰিম বুলি ভাবিও যে লাষ্ট ডেট 18 তাৰিখ ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে এপ্লাই কৰিব পৰা নাই, তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব। একো প্ৰব্লেম নাই। ছাৰ্ভাৰ এদিন বেয়া থাকিলেও এতিয়া ভাল হ'ব। 10 দিন যিহেতু টাইম বঢ়াইছে আৰু তেতিয়াহ'লে এদিন হ'লেও এপ্লাই নিশ্চয় হ'ব। তো আপোনালোকে ট্ৰাই কৰি থাকিব, মোবাইলতে ট্ৰাই কৰি থাকিব। আপোনালোকে যদিও লেপটপত কৰিছে, লেপটপত ট্ৰাই কৰিছে, কম্পিউটাৰত ট্ৰাই কৰিছে, কিন্তু সকলো টাইমত আপোনালোকে লেপটপ বা কম্পিউটাৰৰ ওচৰত নাথাকে, কিন্তু মোবাইলটো আপোনালোকৰ নিজৰ ওচৰতে থাকে। সেই মোবাইলটো দি এপ্লাই কৰিব পাৰিব। আৰু যদিও আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো মোবাইল দি কৰিব নোৱাৰে, কাৰণ যিটো আপোনাৰ ফটো চাইজ মিলাব লাগে, তাৰপিছত ছিগনেচাৰৰ চাইজ এটা মিলাব লাগে, সেইখিনি মিলোৱা থাকিলেতো ভালে। যদি সেইখিনি কম্পিউটাৰত মিলাই মোবাইলত ৰাখি দিয়া তেতিয়াহ'লেতো ভালে। আৰু যদি মিলোৱা নাথাকে, তথাপিও আপোনালোকে এটা কাম কৰিব যে মোবাইল নাম্বাৰ যিটো থাকে, মোবাইল নাম্বাৰটো আপোনালোকে কৰি থ'ব। যে মোবাইল নাম্বাৰত যিটো OTP আহে, মোবাইল নাম্বাৰটো একবাৰ ভেৰিফিকেশ্যন কৰি থ'লে আপোনালোকৰ কি হ'ব, কাৰণ মাজে কেতিয়াবা কি হয় যে OTP ভেৰিফিকেশ্যনৰ কাৰণে প্ৰব্লেম দি থাকে। OTP ভেৰিফিকেশ্যনত প্ৰব্লেম দি থাকে। সেইকাৰণে আপোনালোকে কি কৰিব, মোবাইল নাম্বাৰটো ভেৰিফিকেশ্যন কৰি থ'ব যেতিয়া টাইম পায় তেতিয়া। আৰু তাৰ পাছত লাগে আপোনালোকে কি কৰিব, বাকী বস্তুখিনি ফিল আপ কৰি তাৰপিছত যেতিয়া লেপটপ বা কম্পিউটাৰৰ ওচৰত বহিব, তেতিয়া আপোনালোকে এপ্লাই কৰি ছাবমিট কৰি দিলে হৈ যাব। তো বন্ধুসকল, আপোনালোকৰ খবৰটো কেনে লাগিল জনাব। আৰু চেনেলটোত যদি নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো অন কৰি দিব, যাতে আমাৰ এই চেনেলৰ নতুন ভিডিঅ'বিলাক আপোনাৰ তাত প্ৰথমতে যাই পায়। আজিৰ কাৰণে এইখিনিয়ে। ধন্যবাদ। জয় হিন্দ।